আবেলিৰ ৰামধেনু কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট মাখনেৰে ভৰা নিমখীয়া সোৱাদ আগবঢ়াইছে অমুল দ্য টেষ্ট অফ ইণ্ডিয়া টিভিএছ আপাচি আৰটিআৰ আৰু গডফ্ৰিজ এক্সপাৰ্ট অৰিজিনেল। বিক্ৰম নামৰ পুলিচ অফিচাৰজন এই কেছটোত যাতে কোনো ধৰণৰে জড়িত নহয়, ঠেই নহয়, কাৰণ কেছটো মোৰ হাততে আছে আৰু ৰেখা আৰু জেমছ জেনিবা আহি ওলালে কি কৰিব। আপুনি যেতিয়ালৈকে এই কেছটোৰ ইনচাৰ্জ হৈ থাকে তেতিয়ালৈকে আপুনি মোৰ হৈ কাম কৰি থাকিব আৰু ইনডিমিটে মই আপোনাৰ প্ৰমোশ্যনৰ কাৰণে কথা পাতিম। নিশ্চয় নিশ্চয় মা, মই যিমান দূৰ গম পাইছোঁ মামা কিন্তু বৰ এটা সুবিধাজনক স্থিতিত নাই। মানে তাৰ মামাৰ কথা এনেকৈ কৈছ? মা, মই মামাৰ কোনদিনা বেয়াটো বিচাৰোঁ, কিন্তু প্ৰীতিহঁতৰ দেউতাকৰ কেছটোত মামাৰ নিশ্চয় কিবা এটা ভূমিকা আছে। তোক কোনে ক'লে? তোৰ মৰমৰ পত্নীয়ে। প্ৰীতিয়ে যিখিনি কথা কৈছে তোমালোকৰ আগতেই কৈছে আৰু সেইবোৰ কথা মই বিশ্বাসো কৰা নাই, কিন্তু এই কেছটোৰ সৈতে জড়িত ইন্সপেক্টৰ বিক্ৰম তেওঁ বহুত নতুন কথাৰ সম্ভেদ পাইছে আৰু সেইকাৰণে তেওঁক ইয়াৰ পৰা ট্ৰেঞ্চফাৰ কৰোৱা হৈছে। ইন্সপেক্টৰ বিক্ৰম আকাশৰ বৰ ভাল বন্ধু। তুমি মোক চিনি পোৱা? পাওঁ, কিন্তু মই কোনো চোৰাং চোৱা নহয়। মই জানো যে তুমি পুলিচৰ পৰা পলাই ফুৰিছা। কোন তুমি? মোৰ পৰা তুমি কি বিচাৰিছা? ৰেখা। ৰেখা মোৰ খুব ভাল বান্ধৱী। ইয়াক মই তাইক সহায় কৰাত আপত্তি কৰা নাই, কিন্তু এইখন ঘৰৰ বোৱাৰী হিচাপে সহায় কৰাত মোৰ আপত্তি আছে। কাৰণ ৰেখা এইখন ঘৰৰ বোৱাৰী হলে সমাজখনে আমাক নাহাঁহিবনে? সঁচা মই পুলিচৰ পৰা পলাই ফুৰিছো, সঁচা মই ৰেখাক কিডনেপ কৰিছিলো, কিন্তু এইটো সঁচা। ৰেখাক কোনোবাই অনিষ্ট কৰিব বিচৰাটো মই সহিব পৰা নাছিলো। ৰেখাটো কোনো বিশ্ব সুন্দৰী নহয়, আনকি দহজনৰ চকুত লগা এজনী ছোৱালীও নহয়। কিন্তু ৰেখাক লগ পোৱাৰ পাছৰে পৰা, তাইৰ কথাবোৰ অনুভৱ কৰাৰ পাছৰে পৰা, মই তাইৰ প্ৰতি এক বুজাব নোৱাৰা আকৰ্ষণ অনুভৱ কৰিছিলোঁ। তুমি যাৰ বাবে ৰেখাক কিডনেপ কৰিছিলা সিহঁতে তেওঁৰ সৰ্বনাশ কৰিব খুজিছিল। আৰে, মই নথকা হ'লে ৰেখা আজি অসমৰ বাহিৰৰ কোনো পতিতালয়ৰ অন্ধকাৰ কোঠাত পচি থাকিলেহেঁতেন। কিন্তু এতিয়াও তুমি আইনৰ দৃষ্টিত এজন অপৰাধী। জন্ম হৈ আহোঁতেই মই অপৰাধী হৈ অহা নাছিলোঁ। বুজিছোঁ, কিন্তু যি কাৰণতে নহওক কিয় তুমি ৰেখাৰ অপহৰণ কেছটোৰ সৈতে জড়িত হৈ পৰিলা, এয়া কি অপৰাধ নহয়? আগতে মই বাধ্য হৈ এইবোৰ কাম কৰিছিলোঁ, কিন্তু এতিয়া চব বাদ দিছোঁ। বাদ দিয়াৰ পাছৰে পৰা মোৰ অসুবিধা বেছি হৈছে। আগতে মই পুলিচক কেয়াৰ কৰিব লগা হোৱা নাছিল, কাৰণ মোৰ মূৰত সিহঁতৰ হাত আছিল, সেয়া বহুত দীঘল হাত। তাৰমানে তুমি ক'ব খুজিছা যে ৰেখাই তোমাক ভাল ৰাস্তালৈ আনিছে? নাজানো, কিন্তু মই আগৰ চব বেয়া ধান্দা বাদ দিছোঁ। মই তেওঁৰ সৈতে সুখী হ'ব বিচাৰিছিলোঁ। তোমাৰ জীৱনৰ কোনো নিশ্চয়তা নাই, পুলিচৰ ওচৰত তুমি এজন দাগী অপৰাধী, তাৰ পাছত তুমি ৰেখাক বিয়া পাতি তেওঁক সুখী কৰিব পাৰিবা বুলি ভাবানে? মই সেইবোৰ একো নাজানো, মই এটা কথাই জানো, মই তেওঁক ভাল পাওঁ। মই তেওঁক এৰি আকৌ সেই বেয়া পথলৈ ঘূৰি যোৱাটো নিবিচাৰোঁ। ৰেখাই যদি সঁচাকৈয়ে তোমাক ভাল পাইছিল তেন্তে কিয় তোমাৰ ওচৰৰ পৰা পলাই গ'ল? ৰেখা পলাই অহাৰ কথাটো তুমি জানা? শুনিছো, মানে পুলিচে জনাৰ পাছত কোনে নাজানিব? তাইৰ বাপেকক মৰা, তাইক যি এনে এটা বন্দী জীৱন কটাবলৈ বাধ্য কৰালে সিহঁতৰ ওপৰত প্ৰতিশোধ ল'বলৈহে তাই মোৰ ওচৰৰ পৰা পলাই আহিছে। তুমিতো তেওঁলোক সকলোকে চিনি পোৱা, ৰেখাৰ ৰাজসাক্ষী হৈ দোষীক শাস্তি নিদিয়া কিয়? তেতিয়া কি মোৰ জেল নহ'ব? মই ৰেখাক নেহেৰুৱাম। তুমি ৰাজসাক্ষী হলে কোৰ্টে তোমাৰ দোষ মাফ কৰিব। কোৰ্টে হয়তো মোৰ দোষ মাফ কৰিব, কিন্তু সিহঁতে নকৰে।
শুনিছিলোঁ প্ৰেমে মানুহক সাহসী কৰে। তুমিচোন বেছি ভয়াতুৰহে হ'লা। ৰেখাক দোষী কৰা সকলে শাস্তি পোৱাটো তুমি আশা কৰিবা বুলিয়েই ভাবিছিলোঁ। বাৰু, এয়া মোৰ কাৰ্ড। মই কোৱা কথাবিলাক এবাৰ চিন্তা কৰি চাবা। মই তোমাৰ কোনো ক্ষতি কৰিব বিচৰা নাই, পাৰিলে সহায়হে কৰিম, কাৰণ মই ৰেখাৰ এজন ভাল বন্ধু। মই আহোঁ, দৰকাৰ হ'লে ফোন কৰিবা। এক মিনিট, ৰেখা ক'ত আছে তুমি জানা? নাজানো, কিন্তু মই ভাবোঁ ৰেখাই যদি ক'ৰবাত লুকাই আছে তাৰ বাবে কিন্তু দায়ী তুমিয়ে, কাৰণ তেওঁক তেওঁৰ শত্ৰুৱে নিশ্চয় বিচাৰি আছে। তুমি ৰেখাক যিমান ভাল পোৱা, মই ভাবোঁ মোৰ ৰেখাৰ প্ৰতি থকা আন্তৰিকতাও এক বিন্দুও কম নহয়। মই আহোঁ, আকৌ নিশ্চয় লগ পাম। কোনে ক'লে? ক'ত দেখিছিলে? সোনকালে সকলোতে বিচাৰ। আৰু এই কথা চহকী এই চাই বৰা বৰাক কৈ তাক যেনে তেনে বিচাৰি উলিয়া। আচ্ছা, তোৰ লগৰকেইটাক তই অকল বিয়েৰ খোৱাবলৈ ৰাখিছ নেকি? যা, এতিয়াই যা। দীপনৰ কিন্তু উচ্চাকাংক্ষাৰ লিমিট ক্ৰছ কৰি নাযাওঁতে সাৱধান হ'ব। এজন সৎ মানুহক অসততাৰ সৈতে আপোচ কৰাব নোৱাৰি ছুইচাইড কৰিবলৈ বাধ্য কৰোৱা হ'ল। আজি কেইদিনমানৰ পৰা ময়ো দেখিলো তুমি মোৰ লগত হেপ্পী নহয় ৰশ্মি, আৰু এনেকৈ মই ইয়াত যথেষ্ট ক্ষীণমান্যতাত ভুগো। গতিকে তুমি বেলেগে থকাৰ সিদ্ধান্ত ল'লা? রশ্মি, চাওঁ এইফালে আহাচোন। কি হ'ল, তোমাক আজি ইমান উদাস যেন লাগিছে যে? ক'ৰবালৈ যোৱা? মোৰ কেইটামান ইম্পৰ্টেণ্ট কাম আছে। ৰবা, মই ইন্দ্ৰক কওঁ গাড়ীখন উলিয়াবলৈ, তোমাক লৈ যাব। নালাগে পাপা, মই পাৰিম। তুমি প্ৰয়োজনতকৈ অলপ বেছি টেনচন লৈছা। মোৰ ওপৰত বিশ্বাস ৰাখা, সকলো ঠিক হৈ যাব। দেখিবা দীপন সঠিক ৰাস্তালৈ ঘূৰি আহিছে। কোনটো ৰাস্তা সঠিক মই বুজিবই নোৱাৰা হৈছোঁ পাপা। কৈছো নহয়, দীপনক মই চিজিল লগাম। পাপা, আমাৰ সকলোৰে লাইফবোৰ বেছিজিল হৈ গৈছে নেকি? মানে
মানেতো মই তোমাক পিছত ক'ম, এতিয়া দেৰি হৈছে, আহি আছো। May I come in? Oh, sure. Oh. Apuni nichoy. Dipana, Mrs. Aru. Devanando kakoti. Hujoy kya koinya? এই পাগল হ'ল নেকি? ফোনটো অফ কৰি থৈছে যে। কি হ'ল? ইমান ব্যাকুল হৈ কালি নে অপেক্ষা কৰি আছা? কওঁতেতো মোক সময় দিবলৈহে ঘৰত আছিলোঁ বুলি কৈছিলা। ন এই আকাশ আহাৰ কথা আছিল, অথনিৰে পৰা ফোন কৰি আছিলোঁ, ফোনটো অফ কৰি থৈছে। আকাশদাই ইয়াত কি ৰেখাক বিচাৰিবলৈকে আহিছে নেকি? সি হয়তো অনুভৱ কৰিছে নিজৰ মানুহখিনিয়ে ৰেখাক গুৰুত্ব নিদিলে, বা তাৰ দৃষ্টিত ৰেখা এগৰাকী অসভ্য বা আনএডুকেটেড ছোৱালী যাৰ বাবে সি তাইক ভাল পায়। তাৰমানে সঁচাকেই কি তোমাৰ বন্ধুৰ ৰেখাৰ প্ৰেমত পাগল হৈ আছে? তাইৰ প্ৰেমত পৰিবলগীয়াকে পাৰ্চনেলিটি আছে বুলি সি হয়তো ভাবিছে। আৰু এটা কথা কওঁ, সি হয়তো অনুভৱ কৰিছে যে নিজৰ মানুহখিনিয়েতো ৰেখাক বচাবলৈ চেষ্টা কৰা নাই, বৰঞ্চ তাইক কেনেকৈ শেষ কৰি দিব পাৰে তাৰহে চেষ্টা কৰিছে। এই এইবোৰ কথা তুমি মোক শুনাইছা যে? আৰু এইবোৰ তোমাৰ নে তেওঁৰ কথা? তুমি সুধিছা মই কৈছো, তাইক মাৰিবলৈ চেষ্টা কৰি মোৰ গাত হাত দিয়াৰ ৰেকৰ্ড জানো তোমাৰ নাই? কি ঠিক ভাগ্য ভাল আছিল যে সেইদিনাখনৰ পৰা তুমি বগা সাজযোৰ পিন্ধিব লগা নহ'ল। এই কি হ'ল, তই ফোনটো অফ কৰি থৈছ যে? ডাঙৰ সমস্যা এটাত পৰিছিলোঁ। প্ৰীতি ভালনে? ভালেই। তোক বৰ ভাগৰুৱা যেন লাগিছে, আগতে চাহ একাপ খাই ল। চাহ একাপ খাম। প্ৰীতি মই চাহ দিওঁ, তুমি বহা। আহ। কচোন, কথা বহুত আছে, ক'ৰ পৰা আৰম্ভ কৰিম ভাবিবই পৰা নাই। সকলোবোৰ কিবা খেলি মেলি হৈ গ'ল। খেলি মেলি? ৰেখাই জেমছক ভাল পায়। কি? আপোনাক লগ কৰিবলৈ এগৰাকী মানুহ আহিছে। কোন? মই চিনি পোৱা নাই, কিবা ইমাৰ্জেঞ্চি বুলি কৈছে। আহিব দিয়া। আহক। মে আই কাম ইন? অ' শ্যোৰ, আহক। আপুনি নিশ্চয় দীপনৰ মিছেছ আৰু দেৱানন্দ কাকতিৰ সুযোগ্য কন্যা। বহক। থেংকছ। মই ইয়ালৈ আহি নিশ্চয় আমনি দিলোঁ। নাই নাই, সেনেকৈ কিয় কৈছে? ইটছ মাই প্লেজাৰ। আপুনি কি ল'ব, চাহ নে কফি? থেংকছ।
কিন্তু এই মুহূর্তত মোৰ একো ঘৰ মন নাই। আপুনি ইয়ালৈ প্ৰথমবাৰৰ বাবে আহিছে, গতিকে কিবাটো খাবই লাগিব। মেম, দুকাপ কফি। সো কওকচোন, ইয়ালৈ কিয় আহিলে? আজি অলপ দিনৰ পৰা আপোনালৈ খুব মনত পৰি আছিল। আজি আৰু নিজকে বাধা দিব নোৱাৰিলোঁ। থেংকছ, শুনি ভাল লাগিল। ময়ো আপোনাৰ কথা প্ৰায়ে শুনি থাকোঁ দীপনৰ মুখত। ময়ো আপোনাৰ কথা প্ৰায়ে শুনো। বিজনেছত আপুনি বহুত নিপুণ। আপুনি নিশ্চয় মোৰ প্ৰশংসা কৰিবলৈ অহা নাই? অৱশ্যে, মই আপোনাক এটা ৰিকুৱেষ্ট কৰিব খুজিছোঁ। কওকচোন। কথাটো মোৰ একেবাৰে পাৰ্চনেল। পাৰ্চনেল কথাবোৰ পাৰ্চনেল হৈ থকাটোৱে উচিত নহ'বনে? পাৰ্চনেল কথাবোৰত এতিয়া জোৰ কৰি কিছুমান কথা সোমাই আহিছে, সেইবাবেহে উলিয়াবলৈ বাধ্য হৈছোঁ। মোৰো কাৰো পাৰ্চনেল কথালৈ ইণ্টাৰেষ্ট নাই। নিজৰ পাৰ্চনেল কথা শুনাই কাৰোবাৰ পৰা চিম্পেথি গোটোৱাত মোৰ অলপো ইণ্টাৰেষ্ট নাই। কিন্তু মিছ তনয়া, আপোনাৰ এনেকুৱা নালাগেনে যে দীপ আৰু মোৰ লাইফ চাৰ্কেলত আপোনাৰ অনাহক এণ্ট্ৰি হৈছে? তেতিয়াহ'লে আপুনি আপোনাৰ লাইফ চাৰ্কেলত আইৰণ বেৰিকেড লগাওক, মোৰ কোনো আপত্তি নাই। চাওক, মই ইয়ালৈ তৰ্ক কৰিম বুলিও অহা নাই। ময়ো তৰ্ক কৰিব নিবিচাৰোঁ। মেম, কফি। এনিৱেজ, কথাবোৰ বুজাবুজিৰ মাজত শেষ কৰিম বুলি ভাবিছিলোঁ, কিন্তু আহিছোঁ, বাই। এক্সকিউজ মি, কফি কাপ খাই যোৱাহেঁতেন ভাল পালোঁ হয়। এই কাপ আপোনাকে দিলোঁ, এনজয় ইয়ৰ চেল্ফ। ৰশ্মি, মোৰ নাম তনয়া, আৰু মই কাৰ তনয়া আপুনি নাজানে, হয়তো আপোনাৰ দেউতায়ো। কিমান আশা কৰিছিলোঁ তাক লৈ, সকলোবোৰ শেষ কৰি পেলালে। আপুনি অনবৰতে একেবোৰ কথাকে ভাবি নাথাকিবচোন। এতিয়ালৈকে সি ঘৰলৈ অহা নাই, ফোনটোৰ ছুইচ অফ কৰি থৈছে, ইয়াৰ পাছত আৰু কি বেলেগ কথা ভাবিম? মোৰ মতে কথাটো ঠিক হোৱা নাই নেকি, মানুহৰ জীৱনটোক লৈ ইমান ৰিস্ক লোৱাটো ভাল হৈছে জানো, কিন্তু মই কি কৰিব পাৰোঁ ক? কথাতে কয় প্ৰত্যেক সৃষ্টিৰে আঁৰত এগৰাকী নাৰী থাকে, সেইগৰাকীও তেনে নাৰী নহয়তো। যি নাৰীয়ে মোৰ জীৱন সংগ্ৰামত যুঁজিবলৈ মোৰ মনত সাহস দিছিল, বিশ্বাস কৰা তেখেত যথেষ্ট ভাল মানুহ। কোন? জেমছ। জেমছ সুলতান, আৰু তেওঁৰ বাবে মই
যান আশা করেছিল তাক লৈ সকলোবোৰ শেষ কৰি পেলালে। আপুনি অনবৰতে একেবোৰ কথাকে ভাবি নাথাকিবচোন। এতিয়ালৈকে সি ঘৰলৈ অহা নাই, ফোনটোৰ চুইচ অফ কৰি থৈছে। ইয়াৰ পাছত আৰু কি বেলেগ কথা ভাবিম? মোৰ মতে কথাটো ঠিক হোৱা নাই নেকি। মানুহৰ জীৱনটোক লৈ ইমান ৰিস্ক লোৱাটো ভাল হৈছে জানো, কিন্তু মই কি কৰিব পাৰোঁ ক? মোৰ লাইফতো তোমালোকে আজিলৈকে কেতিয়াও একো জাপি দিয়া নাই। সকলো সিদ্ধান্ত মই নিজৰ মতে লৈছোঁ। তথাপিও তুমি দুখত থকাটো মই সহজভাৱে ল'ব নোৱাৰোঁ। তোমাৰ সুখৰ কাৰণে মই যিকোনো ধৰণৰ কাম কৰিবলৈ প্ৰস্তুত। মানুহ হিচাপে থকা তোমাৰ মানৱীয়তাক তুমি কাৰো ওচৰত বিক্ৰী কৰি দিয়া নাই, সেইকাৰণে কৈছোঁ তুমি এজনী সাধাৰণ ছোৱালী নহয়। অসাধাৰণ মই কোনোদিনে হ'ব খোজা নাছিলোঁ, কিন্তু এতিয়া এনেকুৱা হৈ গ'ল যে মই সাধাৰণভাৱে জীয়াই থাকিব নোৱাৰা হ'লোঁ। আবেলিৰ ৰামধেনু কো-পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়ালে অমুল দ্য টেষ্ট অৱ ইণ্ডিয়া, টিভিএছ আপাচী আৰ টি আৰ আৰু গডৰেজ এক্সপাৰ্ট অৰিজিনেল।